চেন্সৰ স্মাৰ্ট চিটি শীৰ্ষক আৰ্হি প্ৰদৰ্শন কৰি মাকুম শংকৰদেৱ শিশু বিদ্যা নিকেতনলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হ'ল এজন অষ্টম শ্ৰেণীৰ ছাত্ৰই। ডিব্ৰুগড় বি এল বেৰিয়া সৰস্বতী শিশু মন্দিৰত অনুষ্ঠিত হোৱা বিদ্যা ভাৰতী অখিল ভাৰতীয় শিক্ষা সংস্থানৰ অধীনস্থ শিশু শিক্ষা সমিতি অসমৰ দ্বাৰা পৰিচালিত শিৱসাগৰ বিভাগীয় গণিত বিজ্ঞান মেলা আৰু সংস্কৃতি মহোৎসৱৰ 2024 বৰ্ষৰ জিলা পৰ্যায়ৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি মাকুমৰ এইগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰ সনাতন চেতিয়াই জিলাখনৰ লগতে বিদ্যালয়খনলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। গণিত বিজ্ঞান মেলাত অংশগ্ৰহণ কৰি চেন্সৰ স্মাৰ্ট চিটি শীৰ্ষক আৰ্হি প্ৰদৰ্শন কৰি বহু প্ৰতিযোগীৰ মাজৰ পৰা প্ৰথম স্থান লাভ কৰিবলৈ সক্ষম হৈছে এইগৰাকী মেধাৱী সনাতন চেতিয়াই। ইয়াৰ উপৰি সনাতনে 7, 8, আৰু 9 ছেপ্টেম্বৰ তাৰিখে বৰপেটাৰ ভৱানীপুৰত অনুষ্ঠিত হ'বলগীয়া ৰাজ্যিক ভিত্তিক গণিত বিজ্ঞান মেলাৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰাৰ সুবিধাও লাভ কৰিছে। নিজৰ এই বৃহৎ সফলতাৰ জৰিয়তে ছাত্ৰজনে নিজৰ লগতে বিদ্যালয়খনৰ নাম উজ্জ্বল কৰিব পৰা বিষয়ত মাকুম শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ প্ৰধান আচাৰ্য মোহন কুমাৰ ছেত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে গৌৰৱ অনুভৱ কৰাৰ লগতে আজি আনুষ্ঠানিকভাৱে ছাত্ৰজনক শুভেচ্ছা আৰু সম্বৰ্ধনা জ্ঞাপন কৰে। বহুত ভাল লাগিছে যাতে মোৰ নিজৰ স্কুলখনৰো নাম এটা কঢ়িয়াই আনিবলৈ সক্ষম হৈছোঁ। মোৰ সহযোগ কৰিছে প্ৰধান আচাৰ্য, মা দেউতাইতো সহযোগ কৰিছে, সকলো আচাৰ্যৰ দ্বাৰা মই এইখিনি সক্ষম হ'ব হৈছোঁ যাতে আৰু আগবাঢ়ি যাওঁ। সেয়ে মোৰ আচাৰ্যহঁতৰ লগত সহযোগ হৈ আৰু কৰিব পাৰোঁ যাতে কামসমূহ। নমস্কাৰ, মোৰ নাম শ্ৰী সনাতন চেতিয়া, মই অষ্টম শ্ৰেণীৰ ছাত্ৰ। খুব আজি অনুভৱ কৰিছোঁ বিদ্যালয় এজন ছাত্ৰই গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। বিশেষকৈ শিশু সমিতি অসমে প্ৰতি বছৰে গণিত বিজ্ঞান মেলা আৰু সাংস্কৃতিক মহোৎসৱ প্ৰতিযোগিতা অনুষ্ঠিত কৰি আহিছে। গতিকে তেনেক্ষেত্ৰত আমাৰ নিকেতনৰ ছাত্ৰই সংকুল পৰ্যায়ত অৰ্থাৎ জিলা পৰ্যায়ৰ পৰা নিৰ্বাচিত হৈ যোৱা ইংৰাজী 28 আগষ্ট 2024 তাৰিখে বি এল বেৰিয়া সৰস্বতী শিশু মন্দিৰ ডিব্ৰুগড়ত অনুষ্ঠিত হোৱা এই প্ৰতিযোগিতাত বিজ্ঞানৰ চেন্সৰ আৰ্হিত ভাগ লৈ, বিষয়টো চেন্সৰ আছিলে, এই চেন্সৰ বিষয়ত আৰ্হিত ভাগ লৈ প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হৈছে। অৰ্থাৎ ছাত্ৰগৰাকীয়ে আগন্তুক 7, 8, 9 ছেপ্টেম্বৰ তাৰিখে ভৱানীপুৰ অৰ্থাৎ বৰপেটা ভৱানীপুৰত অনুষ্ঠিত হ'বলগীয়া গণিত বিজ্ঞান মেলাত তেওঁ ভাগ ল'ব, অৰ্থাৎ অংশগ্ৰহণ কৰিবলৈ সুবিধা পাইছে ৰাজ্যিক ভিত্তিত, প্ৰান্তীয় ভিত্তিত। গতিকে আশা কৰিছোঁ এই ছাত্ৰগৰাকীৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ, যাতে আগন্তুক হ'বলগীয়া যি প্ৰান্তীয় প্ৰতিযোগিতাত সুন্দৰকৈ আৰু প্ৰতিভাৰে আৰু উৎসাহেৰে ভাগ লৈ ৰাজ্যিক পৰ্যায়তো জিলিকি উঠিব বুলি আশা ৰাখিছোঁ আৰু ক্ষেত্ৰীয় পৰ্যায়লৈ ৰাষ্ট্ৰীয় পৰ্যায়লৈ নিৰ্বাচিত হোৱাৰ আশা কৰিছোঁ।